নমস্কাৰ বন্ধু-বান্ধৱীসকল, tora আৰু চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। আজি মই বনাবলৈ ওলাইছো আমৰ মিঠা আচাৰ। তেনেহ'লে দেৰি নকৰি বলকচোন আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে আমখিনি ভালকৈ ধুই লৈ বাকলিখিনি এৰুৱাই মই এনেকুৱা দীঘল দীঘলকৈ কাটি লৈছোঁ। আৰু কেইটুকুৰামান নহৰু লৈছোঁ। নহৰুকেইটা মই সৰু সৰুকৈ কাটি লৈছোঁ, একেবাৰে মিহি মিহি কৰি। আৰু লৈছোঁ চেনি আৰু গুড় আধা কাপ। মিঠাটো আপোনালোকৰ নিজৰ সোৱাদ অনুসৰি দিব পাৰে। আৰু লৈছোঁ আধা চামুচতকৈ অকণমান কম কালজিৰা। আৰু লৈছোঁ জিৰা, গোটা জিৰা। আৰু লৈছোঁ আধা ভাঙাকৈ লোৱা মই পাঁচফোৰণ 1 চামুচ। চাওক পাঁচফোৰণখিনি আধা ভাগ কৰি লৈছোঁ মই, তেতিয়াহে খাবলৈ ভাল হয়। আৰু ইয়াত দি দিছোঁ ভিনেগাৰ 2 চামুচ। ভিনেগাৰ আৰু পাঁচফোৰণখিনি মিলাই থ'লে এটা ধুনীয়া গোন্ধ ওলায়, সেইকাৰণে মই অকণমান সময়ৰ কাৰণে মিলাই থ'ম। আৰু লৈছোঁ ৰঙা জলকীয়াৰ পাউডাৰ 1 চামুচ। আৰু লৈছোঁ 3টা শুকান জলকীয়াকেইটা মই পিছত ব্যৱহাৰ কৰিম। আৰু এতিয়া এখন কেৰাহী গৰম কৰি মই তাত অকণমান মিঠাতেল দি লৈছোঁ। তেলখিনি গৰম হৈছে নে নাই মই অকণমান চাই লৈছোঁ। তাত এতিয়া মই কালজিৰা আৰু জিৰাখিনি দি দিছোঁ। এইখিনি অকণমান ফুটি অহাৰ পিছত মই কাটি লোৱা নহৰুখিনিও দি দিছোঁ। আৰু নহৰুখিনি ৰঙচুৱা হোৱালৈকে মই ভাজি থাকিম। চাওক আমাৰ নহৰুখিনি ভজা হৈ গৈছে। আৰু এতিয়া মই তাত দিম কাটি লোৱা আমখিনি। আমখিনি দি লৈ মই অকণমান লৰাই লৈছোঁ। আৰু এতিয়া সোৱাদ অনুসৰি নিমখ, প্ৰয়োজন অনুসৰি হালধি দি মই গোটেইখিনি মিলাই লৈছোঁ। এনেকৈ 2-3 মিনিটমান ভজাৰ পিছত মই সেই বাতিটোৰে 1 বাতি পানী দি দিছোঁ। পানীখিনি দি মই ভালকৈ লৰাই লৈছোঁ যাতে আমখিনি পানীত ডুব যায়। চাওক বাতিটোৰে মই সম্পূৰ্ণ পানীখিনি দি দিলোঁ। আৰু এতিয়া দি দিছোঁ গুড় আৰু চেনিখিনি। মই আগতেও কৈছিলোঁ মিঠাখিনি আপোনালোকে যিমানখিনি খায় সিমান ল'ব পাৰে। আৰু অকল গুড় দিও বনাব পাৰে। গুড় দি বনালে টেষ্টটো বহুত ভাল হয়। মোৰ লগত নাছিল কাৰণে মই দুয়োটা মিলাই দিছোঁ। আৰু মিলাই থোৱা পাঁচফোৰণ আৰু ভিনেগাৰখিনিও মই ইয়াত দি দিম। এয়া চাওক এইখিনি মই গোটেইখিনি দি দিছোঁ। ভিনেগাৰখিনি দিলে আচাৰখিনি বহুত দিনলৈকে ভালে থাকে, সেইকাৰণে ভিনেগাৰটো দিব লাগে। আৰু যদি এদিন বা 2 দিনৰ কাৰণে ৰাখে তেনেহ'লে ভিনেগাৰ নিদিলেও হ'ব। আৰু এতিয়া মই এইখিনি 4-5 মিনিটৰ কাৰণে ঢাকি দি সিজাই ল'ম। এয়া চাওক আমাৰ আমখিনি ভালদৰে সিজি উঠিছে।
আৰু এতিয়া মই ইয়াত ৰঙা জলকীয়াৰ পাউডাৰখিনি দি দিছোঁ আৰু শেষত অকণমান গৰম মছলা দি দিছোঁ তেতিয়া গন্ধটো ধুনীয়া হয় আৰু আগতে ৰেডি কৰি লোৱা জলকীয়া তিনিটা মই সৰু সৰুকৈ কাটি দি দিছোঁ আৰু এতিয়া আমাৰ আচাৰখিনি প্ৰায় ৰেডি হৈ গ'ল চাওক দেখিবলৈ ধুনীয়া হৈছে নে নাই বাৰু যদি আপোনালোকে এনেকৈ বনাই খোৱা নাই তেনেহ'লে এবাৰ বনাই খাবচোন খাবলৈ বহুত টেষ্টি হয় আৰু এতিয়া আমাৰ আচাৰ ৰেডি হৈ গ'ল আৰু এতিয়া মই বাটি এটাত উলিয়াই আপোনালোকক দেখাই দিছোঁ আৰু এইখিনি আপোনালোকে বটলত ভৰাই বহুত দিনলৈকে ৰাখিব পাৰে কিন্তু বটলটো ভৰোৱাৰ আগতে আচাৰখিনি ভালদৰে ঠাণ্ডা কৰি ল'ব যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিল তেনেহ'লে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু যিসকল মোৰ চেনেলৰ নতুন হয় তেওঁলোকে প্লিজ মোক ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো অল কৰি দিব মোৰ আহিবলগীয়া নতুন ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে তেনেহ'লে পুনৰ লগ পাম আপোনালোকক নতুন এটা ৰেচিপি লৈ আজিলৈ ইমানে বাই বাই